भाई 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 एक करने आंटी पैसे एक इसको पास ही नहीं कितने लोगों ठीक है ओ आसे तू दो ही तीन ते आसे कौन तो आसे भाई रेड डॉट तू मोबाइल और कैमरा पीस फले लगाए लोगा रेड डॉट লাগিছে নেকি মাৰিলে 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 অলপমান জানটো আছে বসা বসা এতিয়ালৈকে ঝাৰ মাজত আছে যে ওলাই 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 তোক বচাব যাওঁতে ময়ো মৰি থাকিলো ন কি নুপ নিখিয়াই খেলি থাক খেলিব নাহে নেকি Music. হব দে বেছি বকি নাথাকিবি ওৱান বি ওৱান ৰুম খেলিম তোৰ কাম বন নাই আৰু ন দিন ভৰ পাবজি খেল থাক আৰু দুৰুতো কাম বন নাই কাবাৰী বা এখন লৈ কিনে দিনটো চাল মাৰি থাক স্থান এটাতো মাৰিবই নোৱাৰ ঐ নহয় তই কি কথা কৈছ এতিয়াই বাইক উৰাই দেখাই দিব হ'ব দে হ'ব দে চাই ল'ম কিমান উৰাব পাৰি চাচোন Give him me a good old rub, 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 rub. Yeah, boy, help me. Cheetah, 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 cheetah. লাইক কৰিব কমেন্ট কৰিব আৰু ছাবস্ক্রাইব কৰিব ঠিক আছে।